নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছো আমাৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আপোনাক ক'বলৈ গৈ আছো আপোনালোকৰ মিছত যে পেমেণ্ট পেণ্ডিং অপশ্যনটো বা সেই প্ৰব্লেমটো কিয় হৈছে, ঠিক আছে। চ' মই আপোনালোকক স্ক্ৰীনশ্বট দেখাই দিছোঁ, এইটো চাওক। চ' এনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰব্লেম হৈছে নেকি, আৰু এই প্ৰব্লেমটো কেলৈ হয় আৰু কেনেকৈ আপোনালোকে সলভ কৰিব, তো গোটেইখিনি মই ভিডিঅ'ত মই ষ্টেপ বাই ষ্টেপ আপোনালোকক কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু যদি ভিডিঅ'টো চাই যদি ভাল লাগে, লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো বা অলটো প্ৰেছ কৰিব, যেতিয়া নেকি মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাৰিব, ঠিক আছে। চ' আজিৰ ভিডিঅ'ত মই ক'ম আপোনাক মিছত পেমেণ্ট পেণ্ডিং অপশ্যনটো বা সেই প্ৰব্লেমটো কিয় হৈছে আৰু কেনেকৈ আপোনালোকে সলভ কৰিব লাগে, গোটেইখিনি মই আপোনালোকে ষ্টেপ বাই ষ্টেপ কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক, ঠিক আছে। তেনে বন্ধুসকল, আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকৰ মিছত পেমেণ্ট পেণ্ডিং প্ৰব্লেমটো কেলৈ হৈছে মই আপোনাক কৈ দিছোঁ। চ' ভিডিঅ'টো আপোনাক শেষলৈকে চাওক, ঠিক আছে। চ' মিছত যেতিয়া আপোনাৰ পেমেণ্ট পেণ্ডিং প্ৰব্লেমটো হয়, তো সেইটো যেতিয়া আপোনালোকে অনলাইন পে'মেণ্ট কৰি আপোনালোকে যেতিয়া মিছ'ৰ পৰা এটা অৰ্ডাৰ কৰিব, তো তেতিয়া সেই প্ৰব্লেমটো হ'ব পাৰে। আৰু সেই প্ৰব্লেমটো চব সময়তে নহয়। আপোনালোকৰ যেতিয়া আপোনালোকে যোনটো এৰিয়াত আছে বা যোনটো জেগাত আছে বা কোনোবা এটা টাইম আছে, আপোনালোকে যেতিয়া নেকি মিছ'ত যেতিয়া আপোনালোকে অনলাইন পে'মেণ্ট কৰি অৰ্ডাৰ কৰিছে, বা ফোনপে' হওক, গুগল পে' হওক, বা ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিঙৰ যোগেদি, তো অনলাইন পদ্ধতিৰে আপোনাৰ যদি অৰ্ডাৰ কৰে বা পে'মেণ্ট কৰে, যিহেতু আপোনালোকে অনলাইন পে'মেণ্ট কৰিলে আগতীয়াকৈ পে'মেণ্টটো কৰিবলগীয়া হয় অৰ্ডাৰটো কৰিবলৈ। চ' তেতিয়া আপোনালোকৰ কি হয়, আপোনালোকে যেতিয়া পে'মেণ্টটো কৰিব, কৰাৰ সময়ত আপোনালোকৰ যিহেতু আপোনালোকৰ তাত ছাৰ্ভাৰ প্ৰব্লেম হৈ থাকিব পাৰে, আৰু সেই ছাৰ্ভাৰ প্ৰব্লেম হৈ থকাৰ অৱস্থাত আপোনালোকে যদি অৰ্ডাৰটো কৰে আৰু পে'মেণ্টটো কৰে, তো পে'মেণ্টটো কৰাৰ পিছত কি হয়, আপোনালোকৰ একাউণ্টৰ পৰা পইচাটো কাট খাই যায়, ঠিক আছে। যিমান এমাউণ্ট থাকে এমাউণ্টটো আপোনাৰ একাউণ্টৰ পৰা কাট খাই যাব, আৰু কাট খাই যোৱাৰ পিছত আপোনালোকে যোনটো মিছ'ত যোনজন ছাপ্লায়াৰ থাকে, য'ত পে'মেণ্টটো যাব লাগে, তো তাত নাযায়। পে'মেণ্টটো তাতে কি হয়, পেণ্ডিঙত গুচি যায়। চ' আপোনাৰ একাউণ্টৰ পৰা পইচাটো কাট খাই যায়, কিন্তু আপোনাৰ পইচাটো কি হয়, পেণ্ডিঙৰ হৈ যায়, কিন্তু আপোনালোকৰ অৰ্ডাৰটো ছাকচেছফুলি অৰ্ডাৰ নহয়। চ' সেইটো ক্ষেত্ৰত আপোনালোকে কি কৰে, আপোনালোকৰ সেই পইচাটো আপোনালোকে কোনো ভয় খাব নালাগে। আপোনালোকে যিমান টকা আপোনাক পে'মেণ্ট কৰিছিলে, চ' সেই পে'মেণ্টটো আপোনালোকে ৰিটাৰ্ণ পাই যাব ঘূৰি পেলাই। আপোনালোকৰ হয়তো 2-3 দিন টাইম লয়, 2-3 দিন টাইমৰ ভিতৰত আপোনালোকৰ সেই পে'মেণ্টটো আপোনালোকৰ একাউণ্টত আকৌ ট্ৰান্সফাৰ হৈ যাব, ঠিক আছে। তো সেইটো আপোনালোকৰ সেই আপোনালোকে নেক্সট আকৌ সেইটো অৰ্ডাৰ কৰিব হ'লে আপোনালোকে অলপ যিহেতু দিনৰ ভাগত আপোনালোকে সেই অৰ্ডাৰবিলাক কৰিব, চ' তেতিয়া কি হয়, ছাৰ্ভাৰ প্ৰব্লেমটো ঠিক হৈ থাকে। আৰু ছাৰ্ভাৰ প্ৰব্লেম যদি নহয়, তেতিয়া আপোনালোকৰ আৰামছে আপোনালোকৰ অৰ্ডাৰটো ছাকচেছফুল হৈ যাব, ঠিক আছে। তো এইটো কথা আপোনালোকে বুজি পালে কেলৈ হয় মিছ'ৰ পে'মেণ্ট পেণ্ডিং প্ৰব্লেমটো। তো সেইটো আপোনালোকে নিশ্চয় বুজি পাইছে, আৰু আপোনালোক মই প্ৰব্লেমটো আপোনাক কেনেকৈ সলভ কৰিব পাৰিব সেইটো মই যিহেতু মই ভালকৈ প্ৰথমত জনা নাছিলোঁ, আৰু যেতিয়া মই নিজে মিছ'ৰ কাষ্টমাৰ কেয়াৰৰ লগত কথা পাতিলোঁ আৰু মই ক'লোঁ যে এনেকুৱা হোৱাৰ কাৰণে কি হৈছে, তো তেখেতসকলে ক'লে যে এইটো পে'মেণ্ট পিনে আপোনালোকৰ একাউণ্টৰ পৰা পইচাটো পে'মেণ্টটো কাট খাই গৈছে, বাট আমাৰ ইয়াত আহি পোৱা নাই, গতিকে পে'মেণ্টটো পেণ্ডিং হৈ আছে, আৰু সেইটো কোনো চিন্তা কৰিব নালাগে। আপোনাৰ একাউণ্টলৈ পইচাটো 2-3 দিনৰ ভিতৰত আপোনালোকৰ একাউণ্টলৈ আকৌ নেক্সট ৰিটাৰ্ণ হৈ যাব, ঠিক আছে। চ' সেইটো ক্ষেত্ৰত আপোনালোকে কোনো ভয় খাব নালাগে, আৰু এইটো প্ৰব্লেম কোনো ডাঙৰ প্ৰব্লেম নহয়। আপোনালোকৰ কেতিয়াবা বাইচাঞ্চ হ'ব পাৰে, তো সেইটো হ'লে আপোনালোকে কোনো ভয় খাব নালাগে, ঠিক আছে। চ' ইয়াৰ প্ৰব্লেমৰ কোনো ইয়াত ভয় খাবলগীয়া নাই। আপোনালোকে যিমানেই এমাউণ্ট পেণ্ডিঙত নাথাকে কিয়, আপোনালোকৰ গোটেই পইচাটো ৰিটাৰ্ণ হৈ যাব, ঠিক আছে। চ' ভিডিঅ'টো আপোনালোকে কেনেকুৱা পাইছে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক, আৰু যদি আপোনালোকে বুজি পোৱা নাই মোক প্লিজ কমেণ্ট কৰক, মই নিশ্চয় আপোনাক বুজাবলৈ চেষ্টা কৰিম। লগতে মোৰ ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, ঠিক আছে। চ' আপোনালোক মই এই কথাখিনি ক'লোঁ, আপোনালোকে কেনেকুৱা পাইছে চাই পিনে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক, ঠিক আছে। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। পুনৰ মই নতুন ভিডিঅ' এটাৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ ইমানেই।